নমস্কাৰ মই ডক্টৰ পৰাশ মনি শৰ্মাই সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আপোনালোকে চাবলৈ আৰম্ভ কৰিছে অল্টাৰনেটিভ এষ্ট্ৰো 24 ছেপ্টেম্বৰ মাহৰ তেওঁৰ কাৰ্ডিন আপোনাৰ কাৰণে কিনো গাইডেঞ্চ কাৰ্ড লৈ আহিছে কৰিয়েনো কি আপোনাৰ কাৰণে চলিউশ্যন লৈ আহিছে আমি চাব বিচাৰিম আহকচোন আমি যিবিলাক মানুহৰ ডেট অফ বাৰ্থ 1 তাৰিখ 10 তাৰিখ 19 তাৰিখ আৰু 28 তাৰিখ তেওঁলোকৰ কাৰণে টেৰট কাৰ্ডে কিনো গাইডেঞ্চ আনিছে চাওঁ আৰু তেওঁলোকৰ কাৰণে কাৰ্ড আহিছে 5 লাখ অকণমান নিগেটিভ পজিটিভৰ মাজেৰে চলিব তেওঁলোকৰ লাইফত আগৰ 5 লাইফত যদি কিবা বেয়া কৰ্ম কৰি থোৱা আছে তাৰ ফলাফল এই মাহত তেওঁলোকে ভোগদান কৰিব লগা হ'ব পাৰে আৰু লগতে এই সময়খিনিত তেওঁলোকে 5 লাইফ ৰিলেটেড বিভিন্ন ধৰণৰ তেওঁলোকৰ প্ৰব্লেম ক্ৰিয়েট হ'ব তথাপি এই সময়খিনি যাতে তেওঁলোকৰ ভাল যায় তাৰ কাৰণে কোনটো মন্দিৰ গ'লে ভাল হ'ব কি কৰিলে ভাল হ'ব কৰিৰ মাধ্যমেৰে আমি চাব বিচাৰিম আৰু কৰিয়ে তেওঁলোকক কৈছে তেওঁলোকে যিমান পাৰে এই সময়খিনি গণেশ বাবাৰ আৰু মা লক্ষ্মীৰ উপাসনা কৰি থাকিব গণেশে তেওঁলোকক বহুত বেছি সহায় কৰিব গতিকে গণেশ বাবাৰ দৰ্শন কৰিব গণেশ মন্দিৰ যেতিয়া যায় দুবৰি দিবলৈ একেবাৰে নাপাহৰিব দুবৰি আৰু আদা দিবলৈ একেবাৰে নাপাহৰিব এই মাহটো তেওঁলোকৰ যেনে তেনে গণেশ বাবাই ৰক্ষা কৰিব এতিয়া চাব বিচাৰিম যিবিলাক মানুহৰ ডেট অফ বাৰ্থ 2 তাৰিখ 11 তাৰিখ 20 তাৰিখ আৰু 29 তাৰিখ তেওঁলোকৰ টেৰট কাৰ্ডে কি কয় কাৰ্ড আহিছে উই আৰ দ্য ৱৰ্ল্ড এই কাৰ্ডটো যেতিয়াই আহে আমি এটা কথাই বুজি পাওঁ যে মিলিজুলি চৰকাৰ অৰ্থাৎ তেওঁলোকৰ যিখিনি চাৰাউণ্ডিঙত যিখিনি ব্যক্তি তেওঁলোকৰ লগত জড়িত হৈ আছে সেই ব্যক্তিখিনিৰ লগত তেওঁলোকে একেলগে মিলিজুলি মাহটো সুচাৰুৰূপে পালন কৰিব পাৰিব বা সুচাৰুৰূপে চলাব পাৰিব আৰু লগতে এই মাহটোত তেওঁলোকৰ নিজৰ ফ্ৰেণ্ড চাৰ্কলৰ পৰা বহুত বেছি বেনিফিট পাব গতিকে সময়খিনি তেওঁলোকৰ কাৰণে খুব ভাল সময় চিন্তাৰ কোনো কাৰণ নাই এতিয়া আমি চাব বিচাৰিম যিবিলাক মানুহৰ ডেট অফ বাৰ্থ 3 তাৰিখ 12 তাৰিখ 21 তাৰিখ আৰু 30 তাৰিখ তেওঁলোকৰ টেৰট কাৰ্ডে কি গাইডেঞ্চ দিব বিচাৰিছে তেওঁলোকৰ কাৰণে এইবাৰ গাইডেঞ্চ কাৰ্ডটো আহিছে পজিটিভ দুটা কাৰ্ড ল'বলগীয়া হৈছিলে কাৰণ অকণমান 50-50 পজিটিভ আছিলে ছেকেণ্ড কাৰ্ডটো পচিবিলিটি চাই গৈছে গতিকে মাহৰ 15টা দিন প্ৰথম 15টা দিন অকণমান টাপ যাব তাৰ বাকী 15টা দিন তেওঁলোকৰ কাৰণে স্মুথলি যাবগৈ গতিকে চিন্তাৰ কোনো কাৰণ নাই তেওঁলোকেও এই সময়খিনিত যিমান পাৰে গণেশ বাবাক উপাসনা কৰি থাকিব তেওঁলোকৰ কাৰণে ভাল হ'ব এতিয়া চাব বিচাৰিম যিবিলাক মানুহৰ ডেট অফ বাৰ্থ 4 তাৰিখ 13 তাৰিখ 22 তাৰিখ আৰু 31 তাৰিখ তেওঁলোককনো টেৰট কাৰ্ড টেৰট কাৰণে গাইডেঞ্চ কি দিয়ে গাইডেঞ্চ আছে মাইণ্ড অকণমান নিগেটিভ কাৰ্ড এই মাহটো আপোনালোকৰ স্পেচিয়েলি এটা নিগেটিভ কাৰ্ড গতিকে এই সময়খিনিত মেজৰ ডিচিশ্যন আপুনি নল'ব কৰিয়েনো কি কয় তাকে আমি চাব বিচাৰিম কৰিয়ে আপোনাক গাইডেঞ্চ দিব বিচাৰিব তাকে আমি চাম কৰিৰ কাৰণে গাইডেঞ্চ যদি চাওঁ এই সময়খিনিত পাৰিলে তেওঁলোকে যদি ৰুদ্ৰ অভিষেক কৰাব পাৰে শিৱলিংগত ৰুদ্ৰ অভিষেক তেওঁলোকে কৰাব পাৰে গাখীৰ দৈ ঘিউ মৌ আৰু চেনি দি শিৱলিংগত যদি পূজা কৰে অৰ্থাৎ ৰুদ্ৰ অভিষেক কৰায় তেওঁলোকৰ কাৰণে এই মাহটো ভাল হ'ব ইয়াৰ পিছত আমি চাব বিচাৰিম যিবিলাক মানুহৰ ডেট অফ বাৰ্থ 5 তাৰিখ 14 তাৰিখ 23 তাৰিখ তেওঁলোককনো টেৰট কাৰ্ডে কি গাইডেঞ্চ দিছে আৰু গাইডেঞ্চ দিছে মৰেলিটি তেওঁলোকৰ কাৰণে এই সময়খিনি ইমান বেছি ভাল নহয় যদিও যিখিনি পাইছে সেইখিনিতে যদি সন্তুষ্ট থাকিব পাৰে তেতিয়াহ'লে তেওঁলোকৰ কাৰণে এই সময়খিনি ভালৰূপে পৰিগণিত হ'ব গতিকে এই সময়খিনিত যিমান পাৰে তেওঁলোকে নিজৰ কামত ফ'কাছ কৰক নিজৰ যিখিনি আছে সেইখিনিৰ ওপৰত ফ'কাছ কৰক তেওঁলোকৰ কাৰণে ভাল হ'ব আৰু গাইডেঞ্চ কাৰ্ড তেওঁলোকৰ কাৰণে ল'ব লাগিব গাইডেঞ্চ কৰিয়েনো কি ক'ব বিচাৰিছে তেওঁলোকে পৰাপক্ষত এই সময়খিনি হনুমান চালিচাখনৰ পাঠ কৰিব হনুমান চালিচাখনৰ পাঠে তেওঁলোকৰ মনটো শান্ত কৰি ৰাখিব আৰু তেওঁলোকৰ জীৱনতো বহুত বেছি পজিটিভিটি আনিব এতিয়া চাব বিচাৰিম যিবিলাক মানুহৰ ডেট অফ বাৰ্থ 6 তাৰিখ 15 তাৰিখ আৰু 24 তাৰিখ তেওঁলোককনো টেৰট কাৰ্ডে এই মাহটোত কি গাইডেঞ্চ দিছে অছ' যেন টেৰট কাৰ্ডে এইবাৰ তেওঁলোকৰ কাৰণে গাইডেঞ্চ দিছে পজিটিভ 3টা কাৰ্ডে তেওঁলোকৰ কাৰণে 10টা দিনত ভাগ কৰিব লাগিব কাৰণ এই সময়খিনিত আৰু 10টা দিন বিভিন্ন এংগুলত তেওঁ যাব শাৰীৰিক মানসিক আৰু ফাইনেন্সিয়েল এই 3টা ষ্টেজতে তেওঁলোকে অলপমান পজিটিভ পাব নিগেটিভ পাব পজিটিভ পাব নিগেটিভ পাব এনেকৈ চলিব
গতিকে সময়খিনি সুস্থিৰভাৱে চলিব লাগিব আৰু যদি কিবা নেগেটিভ পাইছে পজিটিভ পাব বুলি আৰু মানে ৱেইট কৰিব লাগিব ধৈৰ্য ধৰিব লাগিব আৰু সময়খিনি যাতে কোনো ধৰণৰ বাধা বিঘিনি নহয় তাৰ কাৰণে কৰিয়ে কি কয় চাব বিচাৰিম কৰিৰ পৰা তেওঁলোকে যিকোনো নাৰায়ণৰ মন্দিৰ অৰ্থাৎ যিকোনো বিষ্ণু মন্দিৰ বা নামঘৰত যাব পাৰে সেৱা কৰিব পাৰে লগতে পাৰিলে নাৰায়ণ কবচখন শুনিব পাৰে ইউটিউবত পোৱা যায় নাৰায়ণ কবচখন এই মাহটো খুলিলে তেওঁলোকৰ কাৰণে ভাল হ'ব কিন্তু চাব বিচাৰিম যিবিলাক মানুহৰ ডেট অফ বাৰ্থ 7 তাৰিখ 16 তাৰিখ আৰু 25 তাৰিখ তেওঁলোককনো টেৰট কাৰ্ডে কি কয় তেওঁলোকৰ কাৰণে কাৰ্ড আহিছে শ্লোয়িং ডাউন পজিটিভ কাৰ্ড ষ্টেপ বাই ষ্টেপ তেওঁলোকৰ জীৱনটো আগবাঢ়ি যাব গতিকে এই সময়খিনিতো তেওঁলোকে এটা সঠিক ট্ৰেকত এটা পজিটিভ এটা ভাল ট্ৰেকত তেওঁলোকে গতি কৰিব পাৰিব গতিকে চিন্তাৰ কোনো কাৰণ নাই কোনো ধৰণৰ ৰেমেডি কৰাৰ দৰকাৰ নাই আৰু মাহটো তেওঁলোকৰ কাৰণে ভালেই এতিয়া চাব বিচাৰিম যিবিলাক মানুহৰ ডেট অফ বাৰ্থ 8 তাৰিখ 17 তাৰিখ আৰু 26 তাৰিখ তেওঁলোককনো টেৰট কাৰ্ডে কি কয় এই মাহটোৰ কাৰণে তেওঁলোকৰ কাৰণে গাইডেঞ্চ আহিছে থাণ্ডাৰবল্ট যেতিয়া আহিছে তেনে চাওক আপোনাৰ লাইফত 2 চাৰিটা ধুমুহা আহিব পাৰে গতিকে আপুনি যি সময়তে ধুমুহা আহে তাৰ আগতীয়াকৈ আপুনি সেই কামটোৰ পৰা আঁতৰি আহিব লাগিব আৰু এই সময়খিনি অলপমান তেওঁলোকে ভাবি চিন্তি যাত্ৰা কৰিব লাগিব বিশেষকৈ শনিবাৰ আৰু মঙলবাৰে যাত্ৰা কৰাৰ সময়ত তেওঁলোকে অলপ চাই চিন্তি যাত্ৰা কৰিব লাগে নহ'লে তেওঁলোকৰ কাৰণে অলপ অসুবিধা আছে সেই সময়খিনিত তেওঁৰ কৰিয়েনো কি ক'ব বিচাৰিছে কৰিয়ে তেওঁলোকৰ কাৰণে গাইডেঞ্চ আনিছে এই সময়খিনিত পৰাপক্ষত তেওঁলোকে ৰঙা কালাৰটো এভইড কৰি চলিব আৰু ব্লেক কালাৰটো ৰেড এণ্ড ব্লেক দুটা কালাৰটো এভইড কৰি চলিব আৰু পাৰিলে এই সময়খিনিত যদি তেওঁলোকে মা দক্ষিণা কালী মন্দিৰ দৰ্শন কৰিব পাৰে তেওঁলোকৰ কাৰণে ভাল কালী মন্দিৰ দৰ্শন তেওঁলোকৰ কাৰণে ভাল হ'ব এতিয়া আমি চাব বিচাৰিম যিবিলাক মানুহৰ ডেট অফ বাৰ্থ 9 তাৰিখ 18 তাৰিখ আৰু 27 তাৰিখ একেবাৰে শেষৰ নম্বৰ আৰু ইয়াৰ কাৰণে গাইডেঞ্চ কাৰ্ড আহিছে প্ৰজেকশ্যন অৰ্থাৎ চেহেৰাৰ পিছত চেহেৰা লুকাই থকা মানুহে তেওঁলোকক আঘাত দিব পাৰে ইম'চনেলি তেওঁলোকক ব্ৰেকডাউন কৰিব পাৰে গতিকে সময়খিনি যাতে কোনো মানুহে আহি পেলাই তেওঁলোকৰ লাইফত প্ৰব্লেম ক্ৰিয়েট কৰিব নোৱাৰে গতিকে তেওঁলোকৰ লাইফত কোনো ধৰণৰ শকুনি নহ'লে মন্থৰাক এণ্ট্ৰি কৰিব নিদিব নিজৰ মাজত যি মানে ভালকৈ থাকক নিজৰ ৰিলেশ্যনশ্বিপৰ মাজত বা নিজৰ ঘৰৰ মাজত কোনো ধৰণৰ থাৰ্ড পাৰ্চন এণ্ট্ৰি তেওঁলোকে নকৰাটো ভাল হ'ব উপায় হিচাপে তেওঁ গণেশ মন্দিৰ দৰ্শন কৰিব পাৰে গণেশ মন্দিৰ দৰ্শনে তেওঁলোকক যিবিলাক সৰু সুৰা বিপদ আছে তাৰ বিপদৰ পৰা হাত সাৰি ৰাখিব এইখিনি আছিলে এটা সাধাৰণ এষ্ট্ৰলজিকেল টেৰট কাৰ্ড আৰু কৰিৰ মাধ্যমেৰে এটা সাধাৰণ প্ৰেডিকশ্যন এইটো লৈ আপুনি বহুত বেছি চিন্তাও কৰিব নালাগে বহুত বেছি পজিটিভো হৈ যাব নালাগে যে আপোনাৰ একো নহয় বা আপোনাৰ বহুত বেছি কিবা হ'ব কাৰণ টেৰট কাৰ্ডৰ গাইডেঞ্চ কাৰ্ডটো এটা অভাৰঅল এটা প্ৰেডিকশ্যন হয় আপুনি যদি আপোনাৰ জীৱনটো সলনি কৰিব বিচাৰিছে তেনেহ'লে আপুনি আমাৰ লগত যোগাযোগ কৰিব পাৰে আপোনাৰ বাৰ্থ চাৰ্ট নিউমাৰলজি চাৰ্ট টেৰট কাৰ্ড তন্ত্ৰা এই সকলো ধৰণৰ আপোনাৰ মেথডলজিৰ দ্বাৰা সকলো ধৰণৰ টুলৰ দ্বাৰা আপোনাৰ লাইফটো এবাৰ জুকিয়াই চাওক আৰু জুকিয়াই চাই যদি দেখে যে আপোনাৰ লাইফত কিছুমান প্ৰব্লেম হ'বলৈ আহি আছে তাৰ চলিউশ্যন আপুনি আমাৰ পৰা ল'ব পাৰে আৰু এইধৰণে আপোনাৰ জীৱনটো সলনি কৰিব পাৰে আমাৰ নাম্বাৰ আমাৰ ৱেবছাইট আৰু সকলোখিনি দিয়া আছে আমাৰ ফেচবুক পেজতো আপুনি এই ভিডিঅ'টো দেখি আছে গতিকে পেজটো আপুনি লাইক কৰক শ্বেয়াৰ কৰক ইউটিউব চেনেলটো যিখিনি কৰিব লাগে আপুনি কৰিয়ে আছে লাইক কৰক শ্বেয়াৰ কৰক লোকৰ মাজত বিলাই দিয়ক এইধৰণে আপুনি আৰু আমি একেলগে আগবাঢ়ি যাম আপুনি আপোনাৰ লক্ষ্যত উপনীত হ'ব আৰু আমি আপোনাৰ লক্ষ্যত সহযাত্ৰী হিচাপে একেলগে থাকিম আৰু এইখিনি আছিলে ছেপ্টেম্বৰ মাহৰ 2022 বৰ্ষৰ ছেপ্টেম্বৰ মাহৰ টেৰট কাৰ্ডৰ প্ৰেডিকশ্যন আৰু এই প্ৰেডিকশ্যনটো লৈয়ে আজি ভিডিঅ'ৰ পৰা মই বিদায় মাগিছোঁ নমস্কাৰ